তোমালোকৰ আগৰ ক্লাছত মই 7.1 কৰাইছিলো, আজি 7.2 কৰাব লৈছো। ইয়াত দুটা দুটা বিন্দু দিয়া হৈ আছে, প্ৰথমটো হ'ল এক্স ওৱান মাইনাছ আৰু পিছৰটো হ'ল এক্স টু ৱাই টু, মানে মাইনাছ ওৱান আৰু ৱাই ওৱানৰ মান দিছে 7, এক্স টু মান দিছে 4, ৱাই টু মান দিছে মাইনাছ 3। এম ওৱান ইজ টু এম টু মান দিছে 2:3। এতিয়া বিন্দুটো স্থানাংক তোমালোকে চাই লোৱা, এম ওৱান ইজ টু এম টু মানে এম এম ওৱানৰ মান 2 আৰু এম টু মান 3। বিন্দুটোৰ স্থানাংক ফৰ্মুলাটো মই লিখি দিছিলোঁ, এম ওৱান এক্স টু প্লাছ এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু কমা এম ওৱান ৱাই টু প্লাছ এম টু ৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু। তোমালোকে পাতি ল'বা এম ওৱানৰ মান 2, এম টু মান 3, যদি গণ্ডগোলকে পাতি ল'বা। এতিয়া চোৱা তলত আছে এম ওৱান প্লাছ এম টু মানে 2+3। এম ওৱান এক্স টু দুই লগত এক্স টু পূৰণ কৰিলে এইটো হ'ল মাইনাছ 3 × 1 − 3, 2+3 হ'ল। এম ওৱান ৱাই টু দুই লগত 7 দুই লগত মাইনাছ 3 পূৰণ কৰিলে −6, 3 × 7 = 21, 5/5 কমা 15/5। এতিয়া 5/15 = 3 বাৰ, 5/1 বাৰ, মানে কি পালো 1,3। চাই লোৱা তোমালোকৰ দুটা বিন্দু দিছে, প্ৰথমটো এক্স ওৱানৰ মান পিছৰটো ৱাই ওৱানৰ মান, এক্স টু ৱাই ৰ মান। এম ওৱান ইজ টু এম টু 2:3, এম ওৱানৰ মান 2 আৰু এম টু মান 3। এতিয়া ফৰ্মুলাটো বহালো। এতিয়া চোৱা এম ওৱান ইজ টু এক্স টু মই ডাইৰেক্ট ইনটু কৰিছোঁ, 2 × 4 কিমান 8, আৰু −3 × 1 − 3 হ'ল m1 × y2 মানে −6 আৰু 3 × 7 = 21, এইটো হ'ল অংকটো। দুই নম্বৰটো তোমালোকক কুৱেশ্যনটো দিছে কি, যে ৰেখাখণ্ড সমদ্বি খণ্ডিত হৈছে, এডাল ৰেখা ইয়াত আছে a আৰু b দুটা পইণ্ট, মই ধৰি লৈছো 4 − 1, আৰু এইটো বি টো ৰৈ ল'লো −2 − 3। সমত দ্বিখণ্ড মানে সমানে ৰেখাৰ তিনিটা ভাগ কৰিছে, আমি এইটো ধৰিলো বি পইণ্ট। ইয়াত চোৱা এ বা বিলে এটা ভাগ গৈছে, বি বা বিলে কেইটা ভাগ গৈছে, দুটা। তেতিয়াহ'লে আমাৰ পি বিন্দু ইয়াত এক্স ওৱানৰ মান দিছে 4, ৱাইৰ মান দিছে −1, এক্স টু মান −2, ৱাই টু মান −3। পি বিন্দুৰ ক্ষেত্ৰত এম ওৱান ইজ টু এম টু, 1:2। চাই লোৱা সমানে তিনিটা ভাগ কৰিব দিছে, আমি 1, 2 তিনিটা ভাগ হ'ল। আমাৰ এ বিন্দু পৰা পি বিন্দুলৈ কেইটা ভাগ আছে, এটা, আৰু পি বিন্দু বা বি বিন্দুলৈ আছে কেইটা, দুটা। তেতিয়াহ'লে এম ওৱান ইজ টু এম টু মান পালোঁ কিমান, 1:2, মানে ইয়াত এম ওৱানৰ মান 1 আৰু এম টু মান 2। এতেকে পি বিন্দুৰ স্থানাংক, মই পি বুলি এটা বিন্দু ধৰি লৈছিলোঁ, আমি ফৰ্মুলাটো বহাই ল'ম। আগৰ এক নম্বৰ যিটো অংক কৰাইছিলোঁ সেইটো নিচিনাকে কৰা, এম ওৱান এক্স টু প্লাছ এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু আকৌ এম ওৱান ৱাই টু প্লাছ এম টু ৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু। এতিয়া তোমালোকৰ চোৱা এম ওৱান এম টু 1+2, এম ওৱান ৱাই টু মানে −2 আৰু এম টু ৱাই ওৱান মানে +8, 1+2 এম ওৱান মানে 1 × −3 হ'ল আৰু এম টু ৱাই টু মানে −2, 6/3 আৰু −5/3, 3 × 6 কেইবাৰ হ'ল 2, −5/3। আমি পি মানটো ওলাল কিমান, 2, −5/3। তোমালোকৰ চোৱা
প্রথম তো দুটা পয়েন্ট দিছে x1 y1 x2 y2 এটি গুণ p বিন্দু ক্ষেত্র দিয়া লৈ গছে এটা ভাগ ইপিনে গছে দুটা ভাগ দিয়া লৈ m1 m2 মান পালো 1 2 যে p বিন্দু স্থানাঙ্ক উলা এতিয়া আমি আকো q বিন্দু স্থানাঙ্ক উলিয়াব লৈব মই p বিন্দু কা মসি দিছো এখনি এতিয়া q বিন্দু ক্ষেত্র এতিয়া a বা q লৈ কিরা ভাগ গছে দুটা আর কিউ বা বি রে গছে এটা এটা কিউ বিন্দুর ক্ষেত্র m1 m2 মানে হল 2 1 মানে m1 মান ইয়া হব 2 আর m2 মান হব 1 এটা কি কিউ বিন্দুর স্থানাঙ্ক আকো একটা ফর্মুলা ইউজ m1 x2 plus m2 x1 divided by m1 plus m2 m1 y2 plus m2 y1 divided by m1 plus m2 that 2 plus 1 yeah 2 plus 1 m1 x2 minus 4 m2 x1 minus plus 4 m1 y2 মানে minus 6 minus 1 0 by 3 minus 7 by 3 মানে 0, minus 7 by 3 বারো আকৌ এবাৰ লিখাইছো যে ইয়া বা এই বিন্দু বা q লে কৈছে দুটা ভাগ এৰো m1 মান হল 2 আৰু q বা b লে হল এটা ভাগ তেতিয়ালে আমাৰ এক 2:1 তেতিয়া আমি আকো একটা ফর্মুলাতে বহালো কই দিছো নেক্সট অর সাইড নম্বর কোশ্চন টু ধরা হল অনুপাতটো লিয়াব দিছে m1 is to m2 ইয়াত x1 মান দিছে minus 3 y1 মান দিছে 10 x2 মান দিছে 6 y2 মান দিছে minus 8 আমার এটা বিন্দু দিছে minus 1 6 বিন্দু 2 minus 1 হল x1 মান আর 6 হল y মান আমি যিকোনো এটা মান বহাম दिया से x equal to minus 1 इदि आमी x फॉर्मूला लो बहाम y फॉर्मूला लो बिया बहाबो ना लागे m1 into x2 मान दिसे 6 plus m2 into x1 मान दिसे minus 3 minus 1 इदि इंटू कोई दे minus m1 minus m2 6m1 plus m1 is equal to 3m2 minus m2. 7m1 is equal to 2m2. m1 by m2 is equal to 2 by 7. Therefore, m1 is to m2 is equal to 2 is to 7. I think I want to put 2. 2 is to তোমালোকৰ চোৱা যে x1 y1 x2 y2 দিছে আমাৰ x ইকুৱেল মাইনাস 1 দিছে বাবে আমি x ৰ ফৰ্মুলাটো বহাই তোমালোকে y ইকুৱেল টু যদি 6 দিয়ে y ফৰ্মুলাটো বহা দিও আমাৰ m1 is to m2 মান টু 2 is to 7 এ পাম বেলেগ না পাম যে আমি x লৈলে x ৰ ফৰ্মুলাটো বহাম y লৈলে y ফৰ্মুলাটো বহাম x ৰ ফৰ্মুলাটো বহাই আমি m1 is to m2 মান পালো 2 is to 7. Next question of 5 number of minus 2. অনুপাত তো ইয়াত উলিয়াব দিছে আমাক কোয়েশ্চন দিছে সোয়া যে ইয়াত x1 y1 x2 y2 সাইড পাতিলো x1 মান দিছে 1 y1 মান দিছে -5
x2 মান দিছে minus 4, y2 মান দিছে 5. যেহেতু বিন্দু সংযোগী রেখাখণ্ড x অক্ষর কাটে গতিকে আমার যদি x অক্ষর কাটে কি হব মান 0 হব y মান 0 হব এটা আমি y ফর্মুলাটো বহাম m1 y2 plus m2 y1 plus m1 plus m2 is equal to 0 0 লগত যদি তলৰ ইকুৱালে 0 হৈ গ'ল m1 into 5 plus m2 into minus 5 is equal to 0 5m1 is equal to 5m2 m1 by m2 is equal to 5 by 5 মানে m1 is to m2 মান পালো 1 is to 1 এটাকে বিন্দুটো স্থানাঙ্ক নেক্সট ইয়াত আকৌ আমাক কোয়েশ্চনটো দিলে যে বিন্দুটো স্থানাঙ্ক উলিয়াব বিন্দুটো স্থানাঙ্ক আমাৰ y মানটো 0 আছে কিন্তু আমি x মানটো উলিয়াব লাগিব এতিয়া m1 x2 + m2 x1 divided by m1 + m2 0 এতিয়া m1 ৰ মান 1 is plus 1 1 into x2 মান হল minus 4 আৰু plus 1 0 minus 3 by 2 0 এইটো হল অংকটো মই বুজাই দিছো চোৱা আগৰ অংকৰ নিচিনা x1 y1 x2 y2 দিয়া হৈ আছে x অক্ষত কাটা হৈ যদি কোৱা হয় y ইকুৱেল 0 আছে y ফৰ্মুলাটো বহালো আমাৰ 0 লগত ইনভল 0 হল তাৰছে m1 y2 y1 মান বহালো আমাৰ m1 is to m2 মান পালো কিমান 1 is to 1 এটা বিন্দুটো স্থানাঙ্ক এই ফৰ্মুলাটো y জাগা 0 হৈছে তো minus 4 plus 1 যেভাবে 1 plus 1 তাৰছে minus 3 by 2 0 আজি তোমালোকৰ ক্লাছ সমাপ্ত কৰিছোঁ।